হেই গাইজ, আপোনালোকক অসমীয়া আনন্দ চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ বাবে জেনেৰেল ষ্টাডিজৰ কেইটামান প্ৰয়োজনীয় প্ৰশ্ন উত্তৰ লৈ আহিছোঁ। আৰু এইকেইটা প্ৰশ্ন উত্তৰ এছাম পুলিচ, ৰেলৱে, SSC, APSC আৰু বিভিন্ন ধৰণৰ এক্সামৰ বাবে প্ৰয়োজনীয়। আৰু মই প্ৰশ্নকেইটাৰ মাজত যিমানখিনি পাৰি ডিছকাশ্যন আগবঢ়াম, যাতে এটা প্ৰশ্নৰ লগতে আপোনালোকে আৰু সৰু সৰু কেইটামান প্ৰশ্ন উত্তৰ জানিব পাৰে, যিকেইটা এক্সামত অহাৰ সম্ভাৱনা আছে। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ আমাৰ 1 নম্বৰ প্ৰশ্নটো হৈছে, হুইচ কাউণ্ট্ৰি ৱাজ মেড দ্য 8th মেম্বাৰ অফ দ্য 14th সামিট অফ SAARC। SAARC এইটো আপোনালোকে নিশ্চয় জানে, ছাউথ এছিয়ান এছ'চিয়েশ্যন ফৰ ৰিজিয়নেল কোঅপাৰেশ্যন। এইটো হেৰিৰ, এই নামটোৰ SAARC-ৰ ফুল ফৰ্মটো আহিব পাৰে, এইটো মনত ৰাখিব। আৰু এই যিটো কৰ্পৰেশ্যন, এই কৰ্পৰেশ্যনটোৰ 14 নম্বৰ যিটো সন্মিলনী হৈছে, সেই সন্মিলনীত প্ৰথমতে ইয়াৰ সদস্য আছিল 7খন দেশ। এই 14 নম্বৰ সন্মিলনীৰ জৰিয়তে ইয়াৰ সদস্য সংখ্যা 8 নম্বৰলৈ বৃদ্ধি পায়। আৰু এই 8 নম্বৰ সদস্য দেশখনৰ নাম কি? ইয়াতে 4টা অপশ্যন দিছে, আফগানিস্তান, শ্ৰীলংকা, চাইনা, মালদ্বীপ। ইয়াৰে যিটো শুদ্ধ অপশ্যন হ'ব, এইটো হৈছে আফগানিস্তান। আফগানিস্তানক SAARC-ৰ 14 নম্বৰ সন্মিলনীত 8 নম্বৰ সদস্য হিচাপে লোৱা হৈছে। আৰু যি 8খন বৰ্তমান দেশ আছে এই SAARC-ৰ সদস্য, এই 8খন দেশৰ নাম আপোনালোকে জনাটো ভাল। 1 নম্বৰতে আফগানিস্তানটো ধৰি লৈছোঁ, তাৰপাছত মালদ্বীপ, তাৰপাছত ভূটান, বীৰে ভূটান, তাৰপাছত বাংলাদেশ, তাৰপাছত শ্ৰীলংকা, পাকিস্তান, ইণ্ডিয়া আৰু নেপাল। অৰ্থাৎ এই 8খন দেশ এই SAARC-ৰ সদস্য। আৰু এই 8খন দেশ মনত ৰখাটো এটা কাৰণতেই প্ৰয়োজনীয়, আপোনালোকে এইদৰে ৰাখিব পাৰে, AMBBSPIN হিচাপেও ৰাখিব পাৰে। এই কেতিয়াবা কি হয়, এনেকুৱাকৈ অপশ্যন দি দিয়ে যে তলৰ কোনখন দেশ SAARC-ৰ সদস্য নহয়, তেতিয়া আপোনালোকে যদি SAARC-ৰ সদস্য ৰাষ্ট্ৰ বা সদস্য দেশখনৰ নাম জানে, তেনেহ'লে যিখন সদস্য ৰাষ্ট্ৰ নহয় সেইখন সহজতে উলিয়াব পাৰিব। তো এইটো নিশ্চয় বুজি পালে। আহক নেক্সট প্ৰশ্নটো চাওঁ। আমাৰ 2 নম্বৰ প্ৰশ্নটো হৈছে, অন 16th August 1932 হু ছেট ডিফাৰেণ্ট ইলেক্টৰেল কলেজ ইন ইণ্ডিয়া অন দ্য বেচিছ অফ কমিউনেলিজিম। 16 আগষ্ট 1932 চনত আমাৰ ভাৰতবৰ্ষৰ বাবে ডিফাৰেণ্ট ইলেক্টৰেল কলেজ, অৰ্থাৎ বিভিন্ন প্ৰকাৰৰ নিৰ্বাচন আয়োগ গঠন কৰাৰ বাবে কমিউনেলিজিমৰ ওপৰত ভিত্তি কৰি, বিশেষকৈ সাম্প্ৰদায়িকতাৰ ওপৰত ভিত্তি কৰি এই বিভিন্ন প্ৰকাৰ ইলেক্টৰেল কলেজ স্থাপন কৰাৰ চুক্তি কৰিছিলে, বা কোনে এইটো ছেট কৰিছিলে বা কোনে আৰম্ভ কৰিছিলে। এতিয়া 4টা অপশ্যন হৈছে, ক্লিমেণ্ট এটলি, ষ্টেফৰ্ড ক্ৰিপছ, উইনষ্টন চাৰ্চিল আৰু ৰামছে মেকডোনাল্ড। কি হৈছিল, 1932 চনত মহাত্মা গান্ধীয়ে ব্ৰিটেইনলৈ গৈছিলে, অৰ্থাৎ লণ্ডনলৈ গৈছিলে, তেতিয়াৰ 2nd Round Table Conference হৈছিলে। আৰু এই ৰাউণ্ড টেবুল কনফাৰেঞ্চ সম্পূৰ্ণৰূপে আনচাকচেছফুল এটা কাৰণতে হৈছিলে, যে তেতিয়া ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী ৰামছে মেকডোনাল্ড আৰু বাবা চাহেব আম্বেদকাৰৰ মাজত এটা চুক্তি হয় যে কমিউনেল এৱাৰ্ড, বা এইটো যিটো ডিফাৰেণ্ট ইলেক্টৰেল কলেজ স্থাপন কৰাৰ এটা চুক্তি হৈছিল। সেইকাৰণে 2nd Round Table Conference আনচাকচেছফুল হয়, লগতে ৰামছে মেকডোনাল্ডৰ লগত বাবা চাহেব আম্বেদকাৰে এই চুক্তি কৰে যে ভাৰতবৰ্ষত কমিউনেলিজিমৰ ওপৰত ভিত্তি কৰি ডিফাৰেণ্ট ইলেক্টৰেল কলেজ হ'ব লাগে। তো আপোনালোকে নিশ্চয় অপশ্যনটো গম পালে, ৰামছে মেকডোনাল্ড আৰু এই বাবা চাহেব আম্বেদকাৰ কোনে ছেট কৰিছে বুলি ক'লে, এতিয়া ৰামছে মেকডোনাল্ড। আৰু ইয়াৰ লগতে আন দুটামান কথা মই কৈ দিওঁ। 1 নম্বৰ যিটো আছে, ক্লিমেণ্ট এটলি, এওঁ কোন? এওঁ হৈছে ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী সেই সময়ৰ যেতিয়া আমাৰ ভাৰতবৰ্ষ স্বাধীন হৈছিল, অৰ্থাৎ 1947 চনৰ সময়ৰ। তাৰপাছত আছে ষ্টেফৰ্ড ক্ৰিপছ। ক্ৰিপছ শব্দটোৰ লগত আপোনালোকে নিশ্চয় গম পাইছে, ক্ৰিপছ মিছন যিটো কোৱা হৈছিলে। এই ক্ৰিপছ মিছন ভাৰতবৰ্ষলৈ কেতিয়া আহিছে বুলি ক'লে, 1942 চনত আহিছিলে। আৰু উইনষ্টন চাৰ্চিলৰ বিষয়ে এটা কথা কওঁ, তেওঁ গান্ধীজীক হাফ নেকেড মেন বুলি কৈছিলে। তো ইয়াতে মই 4টামান পইণ্ট দিলোঁ, আপোনালোকে এইকেইটা ভালদৰে নোট কৰি ল'ব। আহক আমি নেক্সট প্ৰশ্নটো চাওঁ। আমাৰ এইবাৰ প্ৰশ্নটো হৈছে, হুইচ অফ দ্য ফলোয়িং মিনাৰেল ৰিলেটেড এক্টিভিটিজ ইজ ছেপাৰেট চেণ্ট্ৰেল মিনিষ্ট্ৰী ডিপাৰ্টমেণ্ট ইন ইণ্ডিয়া। কৈছে যে তলৰ কোনটো মিনাৰেলছৰ বা তলৰ কোনটো সামগ্ৰীৰ, বা যিটো কোৱা হৈছে গোল্ড, বক্সাইট, আইৰণৰ কল, এইকেইটাৰ কোনটোৰ ছেপাৰেট চেণ্ট্ৰেল মিনিষ্ট্ৰী ডিপাৰ্টমেণ্ট আছে। অৰ্থাৎ এই ধৰি লওক গোল্ড মিনিষ্ট্ৰী, বক্সাইট মিনিষ্ট্ৰী, এনেকুৱা ধৰণৰ এটা মিনিষ্ট্ৰী ছেপাৰেটকৈ আছে। আপোনালোকে গোল্ড মিনিষ্ট্ৰী বা বক্সাইট মিনিষ্ট্ৰী বুলি কেতিয়াবা শুনা বুলি মই নাভাবোঁ। তো কিন্তু আমি যিটো শুনো সেইটো হৈছে কোল মিনিষ্ট্ৰী, অৰ্থাৎ কয়লাৰ এটা ছেপাৰেট মিনিষ্ট্ৰী আছে, বা মন্ত্ৰালয় যিটো কোৱা হয় অসমীয়াত, তেনেকুৱা আছে। আৰু এই কোল মিনিষ্ট্ৰীৰ বৰ্তমান মিনিষ্টাৰ হৈছে
পীয়ূষ গোয়েল, তেওঁ ৰেলৱে মিনিষ্টাৰো হয়। এইটো মনত ৰাখিব আপোনালোকে, কোল মিনিষ্ট্ৰী এক্সট্ৰাকৈ আছে। আহক আমি নেক্সট প্ৰশ্নটো চাওঁ। আমাৰ এইবাৰৰ প্ৰশ্নটো হৈছে, হুইটছ কাউণ্ট্ৰি ইজ কল্ড দ্য লেণ্ড অফ ৰাইজিং ছান, সূৰ্য উদয় হোৱা দেশ বুলি কোনখন দেশক কোৱা হৈছে? এইটো আপোনালোকে জানে নিশ্চয়, জাপানক সূৰ্য উদয় হোৱা দেশ বুলি কোৱা হৈছে। আৰু লগতে জাপানৰ কেপিটেল হৈছে টকিঅ', অৰ্থাৎ ৰাজধানী টকিঅ', আৰু তাৰে যিটো কাৰেঞ্চি সেইটো হৈছে ইয়েন। এইটো মনত ৰাখিব। তাৰোপৰি আন এটা কথা কৈ দিওঁ, যদি কয় যে মধ্যৰাতিৰ দেশ বুলি কাক কোৱা হয়, সেইখন হৈছে নৰৱে। এবাৰ প্ৰশ্নটো হৈছে, হুইটছ ষ্টেট ইজ স্পকেন মালায়ালম, কোনখন ৰাজ্যত মালায়ালম ভাষাটো কোৱা হয়? ইয়াৰে শুদ্ধ উত্তৰটো হৈছে মালায়ালম কোৱা হয় কেৰেলাত। তো ইয়াৰ লগতে মই আন কেইখন ৰাজ্যৰ বিষয়েও কওঁ। কৰ্ণাটকত কোৱা হয় কন্নড় নামৰ ভাষাটো, তামিলনাডুত কোৱা হয় তামিৰ, আৰু যদি তেলেগু ভাষাৰ কোৱা কথা কয় তেনেহ'লে তেলেগু ভাষা কয় অন্ধ্ৰপ্ৰদেশ আৰু তেলেংগানাত। কেতিয়াবা কেতিয়াবা কি হয়, এনেকুৱা ভাষাৰ ভিত্তিত ৰাজ্যবোৰক মিলাব দিয়ে, এনেকুৱা প্ৰশ্ন আহে, তেতিয়া আপোনালোকৰ সুবিধা হ'ব। এইদৰে আমাৰ যিবোৰ ৰাজ্যৰ ভাষা আছে সেইবোৰ আপোনালোকে জনাটো প্ৰয়োজন। আমাৰ এইবাৰৰ প্ৰশ্নটো হৈছে, মাজাগন ডক ইজ লোকেটেড ইন হুইটছ চিটি, মাজাগন ডক এইটো পৰ্টটো ক'ত আছে, কোনখন চহৰত আছে বুলি ক'লে এই পৰ্টটো আছে মুম্বাইত। আৰু লগতে বিশাখাপট্টনম পৰ্ট ক'ত আছে বুলি ক'লে এইটো আছে অন্ধ্ৰপ্ৰদেশত। তাৰোপৰি যিটো কোচি আৰু কলকাতা এইটোৰ বিষয়ে অকণমান কওঁ, বিশেষকৈ কলকাতাৰ কথা কওঁ। কলকাতা চহৰখন কি নদীৰ পাৰত বুলি কেতিয়াবা প্ৰশ্ন হ'ব পাৰে, হুগলি নদীৰ পাৰত এই কলকাতা চহৰখন অৱস্থিত। আৰু তাৰ লগতে কলকাতাত পৰ্ট দুটা আছে, কলকাতা পৰ্ট আৰু হালদিয়া পৰ্ট। তাৰোপৰি কেতিয়াবা আহিব পাৰে মাজাগন, এইটো কি কয়, মাৰ্মাগাঁও মাৰ্মাগুৱা পৰ্টটো ক'ত আছে বুলি ক'লে সেইটো গোৱাত আছে। আমাৰ এইবাৰ প্ৰশ্নটো হৈছে, হুৱেৰ ৱাজ দ্য ফাৰ্ষ্ট কনফাৰেন্স অফ ছাৰ্ক চাউথ এছিয়ান এছ'চিয়েশ্যন ফৰ ৰিজিয়নেল কোঅপাৰেশ্যন হেল্থ। অলৰেডি মই এক নম্বৰ প্ৰশ্নটোত ছাৰ্কৰ বিষয়ে কৈছোঁ আপোনালোকক, আৰু তাৰ লগতে আৰু কেইটামান জড়িত কথা কৈ দিওঁ। ছাৰ্ক যিটো কোঅপাৰেশ্যন বা যিটো সংস্থা বিভিন্ন দেশৰ, এই ছাৰ্ক গঠন হৈছিলে 1985 চনত ঢাকা চহৰত, আৰু ঢাকা চহৰতেই প্ৰথমখন ছাৰ্কৰ সন্মিলনী বা কনফাৰেন্স হৈছিলে। আৰু ইয়াৰ যিটো হেডকোৱাৰ্টাৰ আছে নেপালৰ কাঠমাণ্ডুত। তো এইটো পইণ্টো যথেষ্ট প্ৰয়োজনীয়, এইকেইটা মনত ৰাখিব আপোনালোকে। আমাৰ এইবাৰৰ প্ৰশ্নটো হৈছে, বেক স্পিন ৱৰ্ড ইজ ৰিলেটেড টু হুইচ অফ দ্য ফলোয়িং গেম, এই বেক স্পিন শব্দটো কোনটো গেমৰ লগত জড়িত হৈ আছে, এই বেক স্পিনটো কেনেকুৱা ধৰণৰ সেইটো মই ক'ব নাযাওঁ আপোনালোকক, কিন্তু এই শব্দটো কোনটো খেলৰ লগত জড়িত হৈ আছে সেইটো হৈছে টেবুল টেনিছ। লগে লগে আৰু কেইটামান টপিক চাই লওঁ আমি টেবুল টেনিছৰ ওপৰত, যাতে টেবুল টেনিছৰ ওপৰত এতিয়ালৈ অহা প্ৰশ্নবোৰ বা আগন্তুক যদি তেনেকুৱা প্ৰশ্ন আহে আপোনালোকৰ সহায় হ'ব। এক নম্বৰ দেন, এই টেবুল টেনিছ গেমটো প্ৰথম কেতিয়া ষ্টাৰ্ট হয় বুলি ক'লে ইংলেণ্ডত ষ্টাৰ্ট হৈছিলে 1880 চনত। তাৰপাছত ইণ্টাৰনেশ্যনেল টেবুল টেনিছ এছ'চিয়েশ্যন ৱাজ এষ্টাব্লিছ ইন 1926, 1926 চনত ইণ্টাৰনেশ্যনেল টেবুল টেনিছৰ এছ'চিয়েশ্যন স্থাপন কৰা হয়। আৰু এই টেবুল টেনিছৰ হেডকোৱাৰ্টাৰ আছে লাওচানে ছুইজাৰলেণ্ডত, আৰু টেবুল টেনিছৰ বৰ্তমান যিজন প্ৰেচিডেণ্ট তেওঁ হৈছে থমাছ উইকাৰ্ট। তাৰোপৰি আন এটা ইম্পৰ্টেণ্ট পইণ্ট হৈছে, এইটো এক্সামত আহিছে ইতিমধ্যে, দ্য ফাৰ্ষ্ট মেটছ অফ দ্য টেবুল টেনিছ ৱৰ্ল্ড চেম্পিয়নশ্বিপ ৱাজ প্লেইড ইন 1927, টেবুল টেনিছৰ বিশ্ব চেম্পিয়নশ্বিপ কেতিয়া প্ৰথম খেলা হৈছিলে 1927 চনত। আৰু কেইটামান পইণ্ট আছে, এইটো প্ৰশ্ন এক্সামত আহিছে, টেবুল টেনিছ ৱাজ ইণ্ট্ৰডিউচ ইন দ্য অলিম্পিক গেমছ মাৰ্চ লেটাৰ ইন 1988 AD ইন ছিউল ছাউথ কোৰিয়া। অলিম্পিক গেমৰ লগত টেবুল টেনিছ গেমটো কেতিয়া সংযুক্ত কৰা হৈছিলে বা অলিম্পিক গেমতো এই টেবুল টেনিছ আৰম্ভ কৰা হৈছিলে, 1988 চনৰ ছিউলত হোৱা, ছাউথ কোৰিয়াৰ ৰাজধানী ছিউলত হোৱা অলিম্পিকত এই টেবুল টেনিছ প্ৰথম সংযুক্ত কৰা হৈছিলে। আৰু আমাৰ ভাৰতবৰ্ষৰ টেবুল টেনিছৰ কথা ক'বলৈ গ'লে টেবুল টেনিছ ফেডাৰেশ্যন অফ ইণ্ডিয়া অৰ্থাৎ TTFI প্ৰথম স্থাপন হৈছিলে 1937 চনত কলকাতাত। আমাৰ এইবাৰ প্ৰশ্নটো হৈছে, হুইচ অফ দ্য ফলোয়িং ইজ নট এন ইনষ্টিটিউচন অফ ব্ৰিটেন উডছ, এই ব্ৰিটেন উডছ বুলি যিটো কোৱা হৈছে তাৰ কোনটো ইনষ্টিটিউচন তাৰ লগত জড়িত নহয় বা তাৰ সংযুক্ত নহয়। ইয়াতে অপশ্যন চাৰিটা দিছে, অৰ্গেনাইজেশ্যন ফৰ ইকনমিক কোঅপাৰেশ্যন এণ্ড ডেভেলপমেণ্ট অৰ্থাৎ আৰ্থিক সহযোগ আৰু বিকাশৰ সংগঠন, ইণ্টাৰনেশ্যনেল মনিটৰী ফাণ্ড, আন্তঃৰাষ্ট্ৰীয় মুদ্ৰা কোষ বা মুদ্ৰা বেংক বা এনেকুৱা ক'ব পাৰোঁ ৱৰ্ল্ড বেংক বা বিশ্ব বেংক, তাৰপিছত নান অফ দিছ। ইয়াৰে যিটো ব্ৰিটেন উৎসৰ লগত জড়িত সেইটো
নহয় যিটো সেইটো হৈছে OECD বা এক নম্বৰ অপশ্যনটো শুদ্ধ উত্তৰ হ'ব। আৰু ব্ৰিটেইন উৎসৰ লগত জড়িত বা টুইন বুলি কোৱা হয় ইণ্টাৰনেশ্যনেল মনিটৰী ফাণ্ড আৰু ৱৰ্ল্ড বেংকক। ইয়াৰ লগতে মই দুটামান পইণ্ট কৈ দিওঁ। এইটো OECD অৰ্থাৎ অৰ্গেনাইজেশ্যন ফৰ ইকনমিক কোঅপাৰেশ্যন এণ্ড ডেভেলপমেণ্ট, যিটো ইয়াৰ হেডকোৱাৰ্টাৰ আছে পেৰিছ, ফ্ৰান্সৰ ৰাজধানী পেৰিছত। আৰু WTO এটা আছে, ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যন বুলি, ইয়াৰ হেডকোৱাৰ্টাৰটোৰ কথাও প্ৰায় আহে। ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যনৰ হেডকোৱাৰ্টাৰ আছে জেনেভা ছুইজাৰলেণ্ডত। আৰু যিকেইটা আছে ইণ্টাৰনেশ্যনেল মনিটৰী ফাণ্ড বা IMF শ্বৰ্ট ফৰ্মত কওঁ, আৰু ৱৰ্ল্ড বেংকৰ হেডকোৱাৰ্টাৰ Washington DC-ত। তো এই দুটাৰ হেডকোৱাৰ্টাৰ একেলগে আছে, এইকেইটা মনত ৰাখিব আপোনালোকে। বন্ধু বান্ধৱীসকল, মই আজি এইকেইটা প্ৰশ্নৰ উত্তৰ আপোনালোকলৈ লৈ আহিলোঁ। ইয়াৰ মাজতে যদি মোৰ কিবা ভুল হৈছে আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব, আৰু তাৰ কাৰণে মোক ক্ষমা কৰিব। মই যিমানখিনি পাৰি সংগ্ৰহ কৰি আপোনালোকলৈ আগবঢ়াইছোঁ আৰু যিমানখিনি পাৰোঁ সহজ সৰল ভাষাত ভাঙনি কৰিবলৈ চেষ্টা কৰিছোঁ। তো ছেশ্যনটো চাই আপোনালোকে কেনে পালে মোক জনাব, আৰু লগতে ভিডিঅ'টো লাইক কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰি দিব। চ' আজিলৈ ইমানখিনি, ধন্যবাদ।